এই মুহূৰ্তত ৰাজ্যৰ লাখ লাখ পৰীক্ষাৰ্থীৰ বাবে জনাব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ। গ্ৰেড থ্ৰীৰ ৰিজাল্ট সম্পৰ্কত সেৱাই ঘোষণা কৰিছে, কেতিয়া কৰি দিব গ্ৰেড থ্ৰীৰ ৰিজাল্ট। এতিয়া উৎকণ্ঠিত লাখ লাখ পৰীক্ষাৰ্থী। ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে জনাইছিলে যে নৱেম্বৰৰ প্ৰথম সপ্তাহত ঘোষণা কৰা হ'ব তৃতীয় বৰ্গৰ ৰিজাল্ট। উৎকণ্ঠা বৃদ্ধি পাইছে লাখ লাখ পৰীক্ষাৰ্থীৰ মাজত। 13,000 পদৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰা হৈছিলে। এই পৰীক্ষাৰ ফলাফলক লৈ আহিছে এটা গুৰুত্বপূৰ্ণ আপডেট। ৰিজাল্ট সম্পৰ্কত জ্যেষ্ঠ সাংবাদিক অতনু ভূঞাই এটা টুইট কৰিছে। ইয়াত উল্লেখ কৰিছে যে ৰিজাল্ট ফৰ গ্ৰেড থ্ৰী এডিআৰ ৱেৰ ডিলেড বাই এ ফিউ ডেইজ ডিউ টু দ্য চেকিং অফ EWS চাৰ্টিফিকেট অফ দ্য কেণ্ডিডেটছ। অৰ্থাৎ EWS চাৰ্টিফিকেট পৰ্যবেক্ষণ কৰি থকা হৈছে, ভেৰিফাই কৰি থকা হৈছে, সেইবাবে ৰিজাল্ট কিছু দেৰি হ'ব পাৰে। আৰু লগতে উল্লেখ কৰিছে যে 14 নৱেম্বৰত তৃতীয় বৰ্গৰ ফলাফল ঘোষণা কৰাৰ সম্ভাৱনা আছে। ৰিজাল্ট 14 নৱেম্বৰত ঘোষণা কৰা হ'ব বুলি পুনৰ উল্লেখ কৰা হৈছে। সেৱাৰ কৰ্তৃপক্ষই জনাইছে যে EWS চাৰ্টিফিকেটসমূহ ভেৰিফাই কৰি থকাৰ বাবে ৰিজাল্ট কিছু পলম হৈছে।